গোয়ালপাড়াত জেহাদীৰ ভয়ংকৰ জাল। পাকিস্তানী সন্ত্রাসবাদী সংগঠন জইছ-ঈ মহম্মদৰ সৈতে জড়িত চাৰিজন লোকক গ্রেপ্তাৰ। NIAৰ দলে গ্রেপ্তাৰ কৰিছে মছজিদৰ ইমাম সহ লোককেইজনক। শাহানুর আলম, জয়নাল আবেদিন, শাহানুর ইসলাম আৰু আবু তালেব নামৰ চাৰি যুৱকক গ্রেপ্তাৰ কৰিছে। আৰু ইয়াৰে জয়নাল আবেদিন মিলনপুৰ মছজিদৰ ইমাম। দীর্ঘদিনৰ পৰা যুৱককেইজন জড়িত আছিল বিভিন্ন মৌলবাদী কাৰ্যৰ লগত। আৰু গোয়ালপাড়াৰ টুকুৰা অঞ্চলৰ পৰা গ্রেপ্তাৰ কৰিছে শাহানুর আলম নামৰ লোককেইজনক। আমি আটাইকেইগৰাকীকে স্ত্ৰীচিত্ৰ আপোনালোকক দেখুৱাইছো গ্ৰাফিক্স প্লেটৰ জৰিয়তে। পাইকানৰ পৰা জয়নাল আবেদিন, বৰপাহৰ পৰা শাহানুর ইসলাম আৰু আবু তালেবক গ্ৰেপ্তাৰ কৰিছে। অসমৰ ক্ৰিয়াষ্টেপৰ সহযোগত NIAয়ে চলাইছিল অভিযান। উল্লেখযোগ্য যে 6 অক্টোবৰত গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ হৈছিল জইছ-ঈ মহম্মদৰ সৈতে জড়িত শেখ সুলতান সালাউদ্দিন আয়ুবী নামৰ এজন লোকক। আৰু তেওঁৰ সৈতে জড়িত থকাৰ অভিযোগত আজি এই চাৰিজনক গ্ৰেপ্তাৰ কৰিছে। জইছ-ঈ মহম্মদৰ সৈতে সম্পৰ্ক ৰখা লোকৰ সন্ধানত গোৱালপাৰাৰ বৰপাহাৰ, গোবিন্দপুৰ, টুকুৰা আদি অঞ্চলত চলিছিল NIAৰ তীব্ৰ অভিযান। আৰু বৰ্তমানো চলি আছে এই অভিযান। আৰু নিশাৰ ভাগৰ পৰাই অভিযান অব্যাহত আছে। চাৰি জেহাদীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে জইছ-ঈ মহম্মদৰে প্ৰত্যক্ষভাৱে জড়িত থকা চাৰি জেহাদীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। আৰু দীৰ্ঘদিনৰ পৰা এইসমূহ কাৰ্যৰ লগত প্ৰত্যক্ষভাৱে জড়িত হৈ আছিল। আমি পুনৰবাৰ জনাইছো গোৱালপাৰাত জেহাদীৰ ভয়ংকৰ জাল। পাকিস্তানী সন্ত্ৰাসবাদী সংগঠন জইছ-ঈ মহম্মদৰ সৈতে জড়িত চাৰিজন লোকক গ্ৰেপ্তাৰ। NIAৰ দলে গ্ৰেপ্তাৰ কৰিছে মছজিদৰ ইমাম সহ লোককেইজনক। শাহানুর আলম, জয়নাল আবেদিন, শাহানুর ইসলাম আৰু আবু তালেব নামৰ চাৰি যুৱকক গ্ৰেপ্তাৰ কৰিছে। ইয়াৰে জয়নাল আবেদিন মিলনপুৰ মছজিদৰ ইমাম। দীৰ্ঘদিনৰ পৰা যুৱককেইজন জড়িত আছিল বিভিন্ন মৌলবাদী কাৰ্যত। আৰু গোৱালপাৰাৰ টুকুৰা অঞ্চলৰ পৰা গ্ৰেপ্তাৰ কৰিছে শাহানুর আলম নামৰ লোককেইজনক। পাইকানৰ পৰা জয়নাল আবেদিন, বৰপাহাৰৰ পৰা শাহানুর ইসলাম আৰু আবু তালেবক গ্ৰেপ্তাৰ কৰিছে। অসমৰক্ষীৰ এছটিএফৰ সহযোগত NIAয়ে চলাইছিল এই অভিযান। উল্লেখযোগ্য যে 6 অক্টোবৰতে গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ হৈছিল জইছ-ঈ মহম্মদৰ সৈতে জড়িত শেখ সুলতান সালাউদ্দিন আয়ুবী নামৰ এজন লোক। আৰু তেওঁৰ সৈতে জড়িত থকাৰ অভিযোগতে আজি এই চাৰিজনক গ্ৰেপ্তাৰ কৰা হ'ল। জইছ-ঈ মহম্মদৰ সৈতে সম্পৰ্ক ৰখা লোকৰ সন্ধানত গোৱালপাৰাৰ বৰপাহাৰ, গোবিন্দপুৰ, টুকুৰা আদি বিভিন্ন অঞ্চলত চলিছিল NIAৰ অভিযান। আৰু বৰ্তমানো অব্যাহত আছে এই অভিযান।